দুবছৰৰ পাছত গুৱাহাটীত আই এছ এল, বৃহস্পতিবাৰে নৰ্থ ইষ্টৰ প্ৰতিদ্বন্দ্বী হায়দৰাবাদ। দুবছৰৰ অপেক্ষাৰ পাছত গুৱাহাটীলৈ পুনৰ উভতি আহিছে দেশৰ শ্ৰেষ্ঠ পেচাদাৰী ফুটবল প্ৰতিযোগিতা হিৰ' ইণ্ডিয়ান ছুপাৰ লীগ, চমুকৈ আই এছ এল। চলিত নৱম সংস্কৰণৰ বৃহস্পতিবাৰে সৰুসজাই ক্ৰীড়া প্ৰকল্পৰ ইন্দিৰা গান্ধী এথলেটিক ষ্টেডিয়ামত হ'ব লগা মেচত ঘৰুৱা দল নৰ্থ ইষ্ট ইউনাইটেডে মুখামুখি হ'ব বিগত বৰ্ষৰ চেম্পিয়ন হায়দৰাবাদ এফ চিৰ। উভয় দলৰে এয়া লীগত দ্বিতীয় মেচ। নৰ্থ ইষ্ট ইউনাইটেডে প্ৰথম মেচত পৰাস্ত হৈ শ্বিডানত অভিযান আৰম্ভ কৰিছে। শ্ৰী কান্তিৰাবা ষ্টেডিয়ামত হোৱা মেচত বাংগালোৰ এফ চিয়ে 1-0 গ'লত পৰাস্ত কৰে নৰ্থ ইষ্ট ইউনাইটেডক। ইফালে হায়দৰাবাদ দলে পুনেত মুম্বাই চিটি এফ চিৰ বিৰুদ্ধে ছিজনৰ প্ৰথম মেচখনত 3-3 গ'লত ড্ৰ খেলিছিল। গুৱাহাটীত নৰ্থ ইষ্ট ইউনাইটেডে নিজৰ 50 নম্বৰ মেচখন খেলিব আৰু এই গৌৰৱময় ক্ষণক দলে সমৰ্থকক জয়েৰে আনন্দ দিয়াৰ আশা ব্যক্ত কৰিছে। কিন্তু ঘৰুৱা দলৰ বাবে এয়া একেবাৰে সহজ নহ'ব, কাৰণ যোৱা 5খন মেচত হায়দৰাবাদক পৰাস্ত কৰিবলৈ কোনো দলে সক্ষম হোৱা নাই। ইফালে আই এছ এলৰ লগতে দুবছৰৰ পাছত গুৱাহাটীলৈ খেলিবলৈ আহিছে অসমৰ হলিচৰণ নাৰ্জাৰীও। পিছে ঘৰুৱা দলৰ হৈ নহয়, হায়দৰাবাদৰ তাৰকা ষ্ট্ৰাইকাৰ হৈ ইতিমধ্যে প্ৰথম মেচতে হলিয়ে মুম্বাইৰ বিৰুদ্ধে গ'ল কৰি চমকপথ আৰম্ভণি কৰিছে। বৃহস্পতিবাৰে বিপক্ষ হলেও হলিয়ে ষ্টেডিয়ামত পাব সমৰ্থক। নৰ্থ ইষ্ট ইউনাইটেডৰ দলত দেখা পোৱা যাব অসম সন্তান গৌৰৱ বৰা, নিখিল ডেকা, প্ৰজ্ঞান গগৈ, দীপু মিদ্ধা আৰু পাৰ্থিৱ গগৈ। আই এছ এলৰ ঘৰুৱা খেলপথাৰত খেলিবলৈ সাজু অসমৰ ফুটবলাৰসকল। উল্লেখযোগ্য যে হিৰ' আই এছ এলত নৰ্থ ইষ্ট ইউনাইটেড আৰু হায়দৰাবাদে ছবাৰ মুখামুখি হৈছে। ইয়াৰে হায়দৰাবাদে 4 বাৰ আৰু নৰ্থ ইষ্ট দলে 1 বাৰ জয়লাভ কৰিছে। বৃহস্পতিবাৰে সন্ধিয়া ঠিক 7:30 যোৱাৰ লগে লগে দুভৰিৰ যাদুত দীপাল হ'ব সৰুসজাই এথলেটিক ষ্টেডিয়াম। উত্তৰ পূৰ্বাঞ্চলৰ ফুটবল প্ৰেমীয়ে আশা কৰিছে নৰ্থ ইষ্টে খেলপথাৰত প্ৰতিহত কৰক হায়দৰাবাদ এফ চিক। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।